নমস্কাৰ বন্ধু বান্ধৱীসকল চিম্প্লিফাইং চিভিল ছাৰ্ভিচ চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ অসম বুৰঞ্জীৰ এই চিৰিজটোত আজি আমি ষোল্ল নম্বৰ ক্লাছত আহি উপস্থিত হ'লোহি আৰু আজি এইটো ক্লাছৰ জৰিয়তে আমি অসম বুৰঞ্জীৰ অন্তৰ্গত কোচ কিংডমৰ বিষয়ে ইন ডিটেইলছকৈ আৰু দকে জানিবৰ কাৰণে চেষ্টা কৰিম আমি যোৱাটো ভিডিঅ'ত কোচ কিংডমৰ আৰম্ভণি কৰিছিলোঁ আৰু সেইটো ভিডিঅ' যদি আপোনালোকে চোৱা নাই তেতিয়াহ'লে চাই ল'ব যাতে আপোনালোকৰ কোনো ধৰণৰ কনফিউজন নাথাকে কোচ কিংডমৰ আৰম্ভণিক লৈ পেনাই আৰু সেইটো ভিডিঅ' চোৱাৰ পিছতহে এইটো ভিডিঅ' আপোনালোকে আৰম্ভ কৰিব তেতিয়া আপোনালোকৰ বুজিবৰ কাৰণে সুবিধা হ'ব বৰ্তমানলৈকে এইটো চিৰিজৰে আমি পোন্ধৰ এটা ভিডিঅ' আপোনালোকলৈ আগবঢ়ালোঁ য'ত আমি প্ৰি হিষ্টৰিক পিৰিয়ডৰ ৰুলাৰসকলৰ পৰা কাছাৰী কিংডমলৈকে ইন ডিটেইলছকে ক্ৰ'নলজিকেলি ডিচকাছ কৰিছোঁ গতিকে আপোনালোকৰ অসম বুৰঞ্জীৰ ওপৰত ক্ৰ'নলজি মিলাবৰ কাৰণে প্ৰথমৰ পৰা এইখিনি ভিডিঅ' আপোনালোকে চাই ল'ব যিসকল এক্সপিৰেণ্টে বৰ্তমানলৈকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব আগন্তুক ভিডিঅ'সমূহ ন'টিফিকেশ্যন পাই থাকিবৰ কাৰণে চ' আজি এই ক্লাছটোলৈ আগ্ৰহ বৰ্তমানলৈকে আমি কামৰূপ কিংডমৰ ভিতৰত পৃথুৰ পৰা আৰম্ভ কৰি বাৰভসকলৰ যি ৰুল হয় তালৈকে আমি ডিচকাছ কৰিলোঁ গতিকে আপোনালোকে এইখিনি চাই ল'ব পাৰে চ' পালাগাইন হিষ্ট্ৰী ডিক্লানৰ পিছত মেডেভেল আছাম হিষ্ট্ৰিত সোমোৱাৰ লগে লগে আমি পোনপ্ৰথম পিঠুক পাইছিলোঁ চ' সেই পিঠুৰ পৰা আৰম্ভ কৰি পেলাই নানান ধৰণৰ ৰুলাৰসকলৰ বিষয়ে ডিচকাছ কৰি কৰি এটা লাষ্ট আমি বাৰ ভালৈকে ডিচকাছ কৰিছিলোঁ আৰু এইখিনিৰ মাজতে আমি মহামদাৰসকলৰ যিখন ইনভেচন হয় মুছলিম ইনভেচন তাৰ বিষয়েও ইন ডিটেইলছকে ডিচকাছ কৰিছিলোঁ

কোচ কিংডম সাজিব পাৰিছিলে কিদৰে কোচসকলক একত্ৰিত কৰি পেনাই বিভিন্ন ধৰণৰ চিফসকলক হৰুৱাই পেনাই তেওঁ আমাৰ কামৰূপত কোচ কিংডম সাজিব পাৰিছিলে আৰু তেওঁ সেই কোচ কিংডমৰ নাম কিদৰে কোচবিহাৰ দিছিলে চ' সেইখিনি কথা আমি ইন ডিটেইলছকে য'ত ভিতৰত ডিচকাছ কৰিছিলোঁ আৰু বিশ্বসিংহই কিদৰে বিভিন্ন শিৱসকলক তেওঁৰ আন্দাৰত আনিব পাৰিছিলে তেওঁৰ অধীনত আনিব পাৰিছিলে কিদৰে তেওঁৰ অধীনত আনি পেলাই তেওঁ সেই এটা ডাঙৰ এলেকা বা এৰিয়া তেওঁ ৰুল কৰিব পাৰিছিলে আৰু কিদৰে তেওঁ আহোমসকলৰ লগতো অলপ কনফ্লিক্টত জড়িত হৈ পৰিছিলে গতিকে সেইখিনিলৈকে আমি ডিচকাছ কৰিছিলো আৰু এট দ্য লাষ্ট বিশ্বসিংহই পোন্ধৰশ চল্লিশ চনত তেওঁৰ মৃত্যু হৈছিলে বুলিও আমি য'ত ভিতৰত ডিচকাছ কৰিছিলো চ' বিশ্বসিংহৰ পিছত বিশেষকৈ কোচ কিংডমৰ ৰজা কোন হ'ব সেইখিনি আমি ডিচকাছ কৰিবৰ কাৰণে চেষ্টা কৰিম বিশ্বসিংহই যেতিয়া পোন্ধৰশ চনত মৃত্যুবৰণ কৰিলে তাৰপিছত এটা কনফ্লিক্ট কনফ্লিক্ট চিটুৱেশ্যন আৰম্ভ হৈছিলে কোচ ৰয়েল ফেমিলিৰ মাজত অৰ্থাৎ বিশ্বসিংহৰ পিছত যিকেইজন ছাক্সেছৰ আছে তেওঁৰ পুত্ৰসকল আছে সেই পুত্ৰসকলৰ মাজত এটা কনফ্লিক্ট চিটুৱেশ্যন হৈছিলে যাৰ ফলস্বৰূপে বিশেষকৈ কোচ কিংডমত বহুত বেছি এটা সন্মুখীন হৈছিল যে কোন ৰজা হব এতিয়া আমি অলপ বেলেগ ফালে ডিচকাশ্যন কৰিবৰ কাৰণে চেষ্টা কৰা হওক বিশ্বসিংহৰ বিশেষকৈ বহুকেইজন পুত্ৰ আছিলে তাৰে দুজন পুত্ৰ মল্লদেৱ আৰু শুক্লধৱজক তেওঁ পঠাইছিলে বেনাৰছলৈ উচ্চ শিক্ষাৰ কাৰণে সেইটো সময়ত বিশেষকৈ কি হয় ৰজাৰ যিসকল পুত্ৰ হয় বা ৰয়েল ফেমিলিৰ যিসকল নেকি ডিচেণ্ডেণ্ট আছে তেওঁলোকক উচ্চ শিক্ষা লাভৰ কাৰণে বেনাৰস কাশী বা তেনেকুৱা কিছুমান জেগালৈ পঠোৱা হয় যাতে সেইসমূহ জেগাত থকা যিসকল পণ্ডিত আছে বা ব্ৰাহ্মণ লোক আছে তেওঁলোকৰ পৰা তেওঁলোকে জ্ঞান অৰ্জন কৰিব পাৰে আৰু সেইকাৰণে বিশ্বসিংহেও তেওঁ পুতেক মল্লদেৱ আৰু শুক্লধদেৱজক বিশেষকৈ কি কৰিছিলে বেনাৰ্ছলৈ পঠাইছিলে উচ্চ শিক্ষা লাভৰ কাৰণে যাতে ব্ৰাহ্মণসকলৰ আন্দৰত থাকি পানী তেওঁলোকে শিক্ষা লাভ কৰিব পাৰে আৰু মল্লদেৱ আৰু শুক্লধেৱ যে বেনাৰছত থকা সেই সুবিধা লৈ পেনাই তেওঁলোকৰ এজন ভাতৃ নৰসিংহ নামৰ এজন ভাতৃয়ে কি কৰিলে বিশ্বসিংহৰ মৃত্যুৰ পিছত বিশেষকৈ কি কৰিলে কুচ কিংডমত নিজকে ৰজা হিচাপে পৰিগণিত কৰিলে আৰু প্ৰক্লেম কৰিলে আৰু ডিক্লেয়াৰ কৰি দিলে যে আজিৰ পৰা কোচ কিংডমৰ ৰজা হয় কোন নৰসিংহ বুলি কিন্তু এইটো নিউজ গৈ পিনে কাৰ কাণত পৰিলেগৈ মল্লদেৱ আৰু শুক্লধৰ কাণত গৈ পিনে পৰিলেগৈ আৰু মল্লদেৱ আৰু শুক্লা চহে কেতিয়াও মানি ল'ব পৰা নাই যে তেওঁলোকৰ ভাতৃ নৰসিংহই কোচ কিংডমৰ ৰজা হব পাৰিব বুলি আৰু সেইকাৰণে তেওঁলোকে বেনাৰছৰ পৰা উভতি আহিলে আৰু উভতি আহি পেনে তেওঁলোকে তেওঁলোকৰ যিসকল নেকি লোক আছে বা সৈন্য সামন্ত আছে সকলোৱে গোটাই লৈ পেনে নৰসিংহৰ লগত যুদ্ধ কৰিলে আৰু নৰসিংহ বিশেষকৈ তেওঁলোকৰ যি কিংডম হয় সেই কিংডমৰ পৰা খেতি পঠাবৰ কাৰণে তেওঁলোকে সক্ষম হল নৰসিংহই সেইদৰে বিভিন্ন ঠাইত তেওঁ ঘূৰি ফুৰিছিলে পলাই ফুৰিছিলে যেতিয়া নৰসিংহক মল্লদেৱ আৰু শুক্লদেৱজে নিজৰ কিংডমৰ পৰা ওলাই পঠাইছিলে তাৰপিছত নৰসিংহই গৈ পেনাই মৰাং নামৰ এখন ঠাইত তেওঁ আশ্ৰয় ল'বৰ কাৰণে চেষ্টা কৰিছিলে মৰাং নামৰ ঠাইখন বিশেষ কোচবিহাৰ আৰু ৱেষ্টৰ ফালে অৱস্থিত এখন বিশেষকৈ জেগা হয় যি জেগাত এজন ৰজাই ৰুল কৰি আছিলে কিন্তু সেই মৰাঙৰ ৰজাজনে নৰসিংহক বিশেষকৈ কি চেল্টাৰ দিবৰ কাৰণে বা আশ্ৰয় দিবৰ কাৰণে তেওঁ মান্তি হোৱা নাছিলে কাৰণ তেওঁ বিশেষকৈ কি হৈছিলে যে যি নেকি কোচ কিংডম হয় সেই কোচ কিংডমৰ অভিডিয়েঞ্চটো তেওঁ মানি লৈছিলে নৰসিংহই যেতিয়া মৰাঙত আছে বুলি শুক্লধপছ আৰু মনদেৱে গম পালে তেতিয়া মৰাঙত গৈ পেনে তেওঁলোকে নৰসিংহৰ লগত যুদ্ধ কৰিছিলে আৰু নৰসিংহক তাৰ পৰা খেতি পঠাব কাৰণে সক্ষম হৈছিলে আৰু নৰসিংহই তাৰ পৰা অৰ্থাৎ মৰাঙৰ পৰা পলাই গৈ পেনাই ফাৰ্ষ্ট নেপাল আৰু তাৰপিছত কাশ্মীৰত আছিলে কিছুমান চৰ্চেছৰ জৰিয়তে গম পোৱা গৈছে আৰু এটা চৰ্চেছৰ জৰিয়তে গম পোৱা গৈছে যে নৰসিংহই বিশেষকৈ পিছত গৈ পেনাই যি নেকি ভূটান হয় বৰ্তমান এখন ইণ্ডিপেণ্ডেণ্ট কাণ্ট্ৰি হয় তাত গৈ পিনে তেওঁ ৰজা হ'ব পাৰিছিলে দৌ এইটোৰ বিষয়ে বহুত বেছি চৰ্চেছ পোৱা নাযায় সত্য সৈন্য হয় বিশেষকৈ ইয়াৰ ওপৰত বিশেষ কোনো ধৰণৰ চৰ্চেছ পোৱা নাযায় কিন্তু গম পোৱা গৈছে যে তেওঁ পিছত গৈ পেনে কি হৈছিলে ভূটানৰ ৰজা হৈছিলে বুলি কোৱা হৈছে গতিকে আমি বুজিব পাৰিলো যে বিশ্বসিংহৰ মৃত্যুৰ পিছত পোন্ধৰশ চল্লিশৰ পিছত যি নেকি এটা ৱাৰফেয়াৰ চিটুৱেচন চলি আছিলে কোচ ৰয়েল ফেমিলিৰ মাজত কোনো ৰজা হব আৰু তাৰ পিছত বিশ্বসিংহৰ এজন পুত্ৰ নৰসিংহ নামৰ এজন মানুহে কি কৰিলে নিজকে ৰজাৰূপে ডিক্লেয়াৰ কৰিলে কোচ কিংডমৰ কিন্তু সেইটো কথা বিশ্বসিংহৰ অন্য দুজন পুতেক মল্লদেৱ আৰু শুক্লধৱজে মাইলৰ পৰা নাছিলে আৰু এট দ্য লাষ্ট মল্লদেৱ আৰু শুক্লধৱজে কি ক'লে নৰসিংহক খেতি পঠাবৰ কাৰণে সক্ষম হ'ল আৰু নৰসিংহই বিভিন্ন জেগাত আশ্ৰয় বিচাৰিলে বিভিন্ন জেগাত থাকিলেগৈ আৰু এট দ্য লাষ্ট নৰসিংহই ভূটানৰ ৰজা হৈছিলে বুলি কোৱা হৈছে গতিকে আই হোপ আপোনালোকে বিশ্বসিংহৰ মৃত্যুৰ পিছত কি কি চিটুৱেশ্যন চলিছিলে আৰু কি কি হৈছিলে সেইখিনি কথা বুজিব পাৰিলে আৰু এট দ্য লাষ্ট কি হ'ল আমাৰ যি মল্লদেৱ হয় মল্লদেৱে বিশেষকৈ নিজকে কোচ কিংডমৰ ৰজাৰূপে ডিক্লেয়াৰ কৰিলে আমাৰ কোচ কিংডমত বহিলে কোচ কিংডমত থ্ৰোনত বহিলে আৰু তেওঁ এটা নতুন নাম এজিউম কৰিলে আৰু সেয়া হৈছে নৰনাৰায়ণ অ'কে চ' মল্লদেৱক নৰনাৰায়ণ নামে জনা যায় অৰ্থাৎ নৰনাৰায়ণ যিজন ৰজা আমি গম পাওঁ কোচ কিংডমৰ সকলোতকৈ এজন বীৰ ৰজা গতিকে তেওঁৰ যিটো অৰিজিনেল নাম হয় সেইটো হৈছে মল্লদেৱ গতিকে আহ এইটো কথা আপোনালোকে মন ৰাখি থব আই হে এইখিনি কথা বুজিব পাৰিলে চ' এতিয়া আমি নৰনাৰায়ণৰ বিষয়ে স্পেচিফিক কিছুমান পইণ্টৰ বিষয়ে ডিচকাছ কৰিবৰ কাৰণে চেষ্টা কৰো আহক চ' নৰনাৰায়ণে আমাৰ কোচ কিংডমত পোন্ধৰশ চল্লিছৰ পৰা পোন্ধৰশ চৌৰাশী চনলৈকে ৰুল কৰিলে অৰ্থাৎ ফিফটিন ফৰ্টিৰ পৰা ফিফটিন এইট্টি ফ'ৰ এইখিনি সময়সীমাৰ ভিতৰত নৰনাৰায়ণে আমাৰ কোচ কিংডমত ৰুল কৰি আছিলে যেতিয়া তেওঁ থ্ৰোনত বহিলে কোচ কিংডমৰ নাম মল্লদেৱটো সলাই পেনে নৰনাৰণ নাম ললে গতিকে এইটো কথা আপোনালোকে প্ৰিলিমচকানে মৰাখি থব আৰু তেওঁৰ ভায়েক শুক্ল ধ্বজক তেওঁ কামাণ্ডাৰ ইন চীফ পাতিলে অৰ্থাৎ তেওঁৰ যি সেনাপতি হয় সেই সেনাপতি পাতিলে শুক্ল ধ্বজক আৰু শুক্ল ধ্বজক এটা নাম দিলে আৰু সেইটোৱে হৈছে কি সংগ্ৰাম সিংহ গতিকে শুক্ল ধ্বজৰ এটা নাম হৈছে সংগ্ৰাম সিংহ তেওঁৰ আৰু এটা নাম আছে সেইটো হৈছে চিলা ৰায় অ কাইট কিং গতিকে এইটো কথা মই ৰাখি থ'ব গতিকে প্ৰিলিমছৰ ফালৰ পৰা যদি আমি চাওঁ তেতিয়াহ'লে মনদেৱৰ নাম বিশেষকে নৰনায়ণ হল শুক্লধ্বজৰ নাম সংগ্ৰাম সিংহ হ'ল আৰু শুক্লধ্বজৰ আৰু এটা নাম আছে সেইটো হৈছে চিলা ৰায় বীৰ চিলাৰাই বুলি আমি যাক গম পাওঁ সেইটো কথা ভাল কাৰণ শুক্ল ধ্বজে কি কৰিছিলে তেওঁ যি নেকি মিলিটেৰীৰ ফালৰ পৰা যি স্কিল হয় তেওঁ এজন বহুত বেছি বীৰ ৰজা আছিলে তেওঁ ঘোঁৰাত যেতিয়া দৌৰাই তেতিয়া তেওঁ বহুত একদম চিলাৰ দৰে উৰি উৰি দৌৰে বুলি কোৱা হয় আৰু তেওঁ একে জাপে যিখন নেকি আমাৰ ঘৰলো নদী হয় সেইখন পাৰ কৰিছিলে বুলি কোৱা হয় আৰু সেই গতিকে তেওঁক চিলাৰাই বুলি জনা যায় আৰু যিহেতু তেওঁ এজন বীৰ পুৰুষ হয় সেইকাৰণে তেওঁক বীৰ চিলাৰাই নামেৰে জা যায় গতিকে আমি শুক্ল ধ্বজৰ দুটামান এক্সট্ৰা নাম পালো এটা হৈছে সংগ্ৰাম সিংহ আৰু এটা হৈছে বীৰ চিলাৰ বা কায়ং গতিকে এইটো কথা আপোনালোকে মন ৰাখি থব নৰনাৰায়ণৰ সময়ৰ কনটেম্পৰে আহোম ৰজা আছিলে কোন চুকলেংমু যাক আমি গড়গঞা ৰজা বুলি কওঁ আৰু এজন হৈছে চুকামফা যাক আমি খুৰাৰ ৰজা বুলি কওঁ গতিকে নৰনাৰায়ণৰ যেতিয়া আমি পিছত ডিচকাছ কৰিম নৰনাৰায়ণৰ বিশেষকৈ যুদ্ধসমূহৰ বিষয়ে আহোম কিঙৰ যি ৰিলেশ্যন হয় তেতিয়া আমি এই দুজন ৰজাৰ বিষয়ে গম পাম গতিকে ইন ডিটেইলছকে আমি ডিচকাছ কৰিম অলপ পিছতে অ'কে চ' এইটো কথা মনৰাগি থাকিব যে নৰনাৰায়ণৰ সমসাময়িকভাৱে আহোমৰ ৰজা কোন আছিলে বুলি যদি পৰীক্ষাত কুৱেশ্যন আহে তেতিয়াহ'লে আপোনালোকে ক'ব লাগিব চুকলংমুং যাক আমি গড়গাঁৱৰ ৰজা বুলি কওঁ আৰু চুখাম্ফা যাক আমি খৰা ৰজা বুলি কওঁ গতিকে এইটো কথা আপোনালোকে মৰাশি থ'ব নৰনাৰায়ণৰ দিনতে বিশেষকৈ গোহাঁই কমল ৰোড যিটো নেকি কনষ্ট্ৰাক্ট কৰিছিলে তেওঁৰ সময়তে ফ্ৰম কোচবিহাৰ টু নৰনাৰায়ণপুৰ আৰু এইটো কথাও অলপ পিছত ডিচকাছ কৰিম চ কিদৰে গোহাঁই কমল ৰোড কেতিয়া তেওঁ বিশেষকৈ বইল কৰিছিলে কিমান লং হয় সেইখিনি কথা আমি ডিচকাছ কৰিম অলপ পিছত গতিকে বৰ্তমানৰ কাৰণে এইটো কথা মন ৰাখি থওঁক যে নৰনাৰায়ণে কি কৰিছিলে গোহাঁই কমল ৰোডটো বিশেষ কনষ্ট্ৰাক্ট কৰিছিলে তেওঁৰ ভায়েক গোহাঁই কমলক এইটো তত্বাৱধানতা দিছিলে আৰু সেইকাৰণে এই নামটো গোহাঁই কমল হ'ল অকে আৰু এই গোহাঁই কোমল যিটো ৰোড হয় এইটো ক'ৰ পৰা ক'লে কৰ পৰা ক'লে কোচবিহাৰ টু নৰনাৰায়ণপুৰ আৰু নৰনাৰায়ণপুৰ ক'ত আছে বৰ্তমান যি নেকি নৰ্থ লখিমপুৰ হয় সেই নৰ্থ লখিমপুৰ অঞ্চলত নৰনাৰায়ণপুৰ যিটো জেগা হয় সেইটো আছে য'ত আমাৰ মাধৱদেৱক বিশেষকে জন্মগ্ৰহণ কৰিছিলে বুলি কোৱা হয় অকে দেন পোন্ধৰশ বাষষ্ঠি চনত চিলাৰাই কি কৰিছিলে আহোম কিংডমৰ ওপৰত তেওঁ এটেক কৰিছিলে আৰু আহোমৰ যি কেপিটেল গড়গাঁও হয় সেই গড়গাঁৱত তেওঁ কি কৰিছিলে কেপচাৰ কৰিবৰ কাৰণে সক্ষম হৈছিলে গতিকে আমি এইখিনি বিষয়ে ডিটেইলছকে ডিছকাছ কৰিম অলপ পিছতে যে কিদৰে নৰনায়ণে আহোম কিংডমৰ পৰা এটেক কৰিছিলে কিদৰে চিলাৰে এটেক কৰিছিলে কিদৰে আহোমসকলক তেওঁলোকে সৰুইছিলে গতিকে এইখিনি বিষয়ে আমি অলপ পিছত ডিছকাছ কৰিম কিন্তু ফিলিমছৰ ফালৰ পৰা এইটো কথা মন গৈ থাকিব যে পোন্ধৰশ বাষষ্ঠি চনত চিলাৰে কি কৰিছিলে এ আহোম কিংডমৰ ওপৰত এটেক কৰিছিলে আৰু পোন্ধৰশ বাষষ্ঠি চনৰ যিটো এটেক হয় সেইটো এটেকৰ জৰিয়তে আহ আহোমসকলৰ যি কেপিটেল গড়গাঁও হয় সেই গড়গাঁওটো কেতিয়ালৈকে কি কৰিছিলে কোচসকলে কেপচাৰ কৰিবৰ কাৰণে সক্ষম হৈছিলে নৰনাৰায়ণে কি কৰিছিলে যি নেকি কামাখ্যা টেম্পুল হয় সেই কামাখ্যা টেম্পুলটো ৰিবুল কৰিছিলে যেতিয়া মুছলমান সকলে এই টেম্পুলটো ভাঙি থৈ গৈছিলে তাৰপিছত নৰনাৰায়ণে এইটো টেম্পুল কি কৰিছিলে ৰিবুল কৰিছিলে তাৰ আগতে এবাৰ পাওঁ আমি নৰনাৰায়ণৰ যি বাপেক বিশ্বসিংহ হয় বিশ্বসিংহ কি কৰিছিলে যিটো নেকি কামাখ্যা টেম্পুল হয় সেইটো ৰিবুল কৰিছিলে গতিকে সেইটো কথা মন ৰাখি থাকো যেতিয়া মুছলমানসকলে ইনভেট চলিছিলে কোচ কিংডমৰ সময়ত এই নৰনায়ণৰ সময়ত তেতিয়া কি হৈছিলে এই কামাখ্যা টেম্পুলটো ভাঙি থৈ গৈছিলে আৰু সেইটো টেম্পুল নৰনায়ণে আকৌ ৰিবুল কৰিছিলে বুলি কোৱা হয় নৰনায়নৰ দিনত বিশেষকৈ কি হৈছিলে বৈষ্ণৱ যিটো ৰিলিজন হয় সেই বৈষ্ণৱ ৰিলিজনটো বহুত বেছি ফ্লৰিছ হৈছিলে অকে আৰু বৈষ্ণৱ ধৰ্মৰ বিষয়ে প্ৰৱৰ্তক ফাদাৰ বুলি যদি কবলৈ যাওঁ তেতিয়াহ'লে কোন হয় আমাৰ শ্ৰীমন্ত শংকৰদেৱ অকে চ' সেইকাৰণে সেই নৰনায়নৰ দিনতে শংকৰদেৱে কি কৰিছিলে যি নেকি আমাৰ আছামিজ কালচাৰ বা লিটাৰেচাৰ বা যি নেকি আমাৰ ন বৈষ্ণৱ ধৰ্ম হয় সেই ন বৈষ্ণৱ ধৰ্মটো বহুত বেছি প্ৰচাৰ কৰিছিলে গোটেই অসমতে পোনপ্ৰথমে শংকৰদেৱে বিশেষকৈ আহোমসকলৰ ৰাজত্বত বিশেষকৈ নগাঁৱত যেতিয়া আছিলে তেতিয়া তেওঁ নৱ বৈষ্ণৱ ধৰ্মৰ প্ৰচাৰ চলাই আছিলে কিন্তু আহোম ৰজাসকলে যেতিয়া ভূঞাসকলক খেদি পঠাইছিলে ভূঞাসকলৰ পৰা অত্যাচাৰ কৰিছিলে তেতিয়া বিশেষকৈ শংকৰদেৱে পলাই গৈ পেনাই কোচবিহাৰত আছিলে গৈ কোচবিহাৰত আশ্ৰয় গ্ৰহণ কৰিছিলে আৰু টোক বিশেষকৈ বীৰ শিলাৰাই কি কৰিছিলে আশ্ৰয় প্ৰদান কৰিছিলে ন নায়ণে আশ্ৰয় প্ৰদান কৰিছিলে আৰু সেই গতিকে শংকৰদেৱে সেই কোচবিহাৰৰ পৰা যেনেকে নৱ বৈষ্ণৱ ধৰ্ম হয় বা আছামীৰ যি কালচাৰ এণ্ড লিটাৰেচাৰ আছে সেইখিনিৰ ওপৰত তেওঁ বহুত বেছিকে অধ্যয়ন কৰিছিলে বহুত বেছি প্ৰচাৰ কৰিছিলে সেইটো কথা মৰক পৰচুপ্তা বিদ্যভাগীশ নামৰ এজন মানুহে বিশেষ কি কৰিছিলে এখন গ্ৰামাৰ কম্পাইল কৰি কম্পাইল কৰিছিলে নৰনায়নৰ দিনতে বকুল কায়শ নামৰ এজন মানুহে মেথেমেটিক্সৰ ওপৰত এখন বুক লিখিছিলে তেওঁৰ দিনতে ৰাম সৰস্বতী বহুত বেছি এজন গুৰুত্বপূৰ্ণ কবি হয় বা সাহিত্যিক হয় আমাৰ অসমীয়া লিটেৰেচাৰৰ কাৰণে কালচাৰৰ কাৰণে গতিকে ৰাম সৰস্বতীয়ে নৰনাৰায়ণৰ দিনৰে হয় আৰু তেওঁ যিখন নেকি মহাভাৰত হয় সেই মহাভাৰতখন কি কৰিছিলে ট্ৰেন্সলেট কৰিছিলে অসমীয়ালৈ অ'কে আৰু অনন্ত কুন্দলী যাক আমি গম পাওঁ হয় নে নহয় বাৰু চ' সেই অনন্ত কুন্দলীৰ বিষয়ে কি কৰিছিলে যিখিনি ভগৱত হয় সেই ভগৱতখন অসমীয়ালৈ তেওঁ কি কৰিছিলে ট্ৰেন্সলে গতিকে নৰনাৰায়ণৰ কাৰণে এইখিনি কথা আপোনালোকে মন এইখিনিৰ ডিচকাছ কৰিম কিন্তু এইখিনি বিষয় আপোনালোকে ভালকে চাই থব অকে আৰু নৰনাৰায়ণৰ মৃত্যু কেতিয়া হৈছিলে ডেট ইজ ফিফটিন এইট্টি ফ'ৰত তেওঁ মৃত্যুৰ মুখত পৰিছিলে অকে এতিয়া আমি নৰনাৰায়ণৰ দিনত কোচ কিংডমে কিদৰে বিভিন্ন ধৰণৰ এক্সপাঞ্চন পলিচিসমূহ গ্ৰহণ কৰিছিলে কিদৰে তেওঁলোকে বিভিন্ন তেওঁৰ কাষতীয়া অঞ্চলসমূহ তেওঁলোকে এটেক কৰিছিলে ইনভেড কৰিছিলে ইনভেজন কৰিছিলে আৰু কিদৰে সেইসমূহ এনেক্স কৰিছিলে কিদৰে কোচ কিংডমৰ চুজিৰ নীতি তেওঁলোকক মনাবলৈ কাৰণে সক্ষম হৈছিলে চ' সেইখিনি বিষয়ে আমি অলপ ডিচকাছ কৰিবৰ কাৰণে চেষ্টা কৰিম চ' কোচ কিংডমৰ এক্সপাঞ্চন পলিচি বিশেষ গোটেই নৰ্থ ইষ্টতে কি কয় বি এ বি পৰিছিলে বুলি আমি ক'ব পাৰো গতিকে সেইখিনি সময়ত কোচ কিংডমে অৰ্থাৎ নৰনাৰায়ণৰ আণ্ডাৰত কোচ কিংডম বহুত বেছি ফ্লৰিছ হৈছিলে আৰু সেই গতিকে নৰনাৰায়ণৰ দিনত গোটেই নৰ্থ ইষ্টখন আমি ক'ব পাৰো যে কোচ কিংডমৰ যি সুযিয়ানীতি হয় সেইখিনি মানি ল'ব কাৰণে বাধ্য হৈছিলে অকে চ' আমি দেখা পাওঁ যে নৰনাৰায়ণে বা কোচ কিংডমে বিশেষকে আহোমসকলক কনফ্লিক্ট কৰিছিলে ঠিক তেনেকৈ মণিপুৰ ৰজাসকলক কনফ্লিক্ট কৰিছিলে কাছাৰীসকলক কনফ্লিক্ট কৰিছিলে জয়ন্তীয়া ৰজাসকলক কনফ্লিক্ট কৰিছিলে আৰু বিভিন্ন ধৰণৰ ট্ৰাইবসমূহ আছে বা চিফসমূহ আছে যাৰ সকল লগতো কি কৰিছিলে যি কোচ কিংডম হয় বা নৰনায়ণ হয় তেওঁলোকে কি কৰিছিলে যুদ্ধ কৰিছিলে তেওঁলোকৰ ওপৰত এনবেজন চলাইছিলে তেওঁলোকক তেওঁলোকৰ যে নেকি চুজিৰ নীতি হয় সেইটো মনাবলৈ কাৰণে তেওঁলোকক বাধ্য কৰাইছিলে অ'কে চি আমি ইয়াৰ ওপৰত ওৱান বাই ওৱান ডিচকাছ কৰিবৰ কাৰণে চেষ্টা কৰোৱা হওক পোনপ্ৰথমে এতিয়া আমি হাতত লৈছোঁ কিদৰে কোচ কিংডম আৰু আহোমৰ মাজত কনফ্লিক আৰম্ভ হৈছিলে কিদৰে তেওঁলোকৰ মাজত এটা পিছ ত্ৰুটি হৈছিলে আৰু কিদৰে এটা ৰিলেশ্যন গঢ়ি তুলিছিলে সেইখিনি বিষয়ে ডিচকাছ কৰিবৰ কাৰণে চ' আহোম আৰু কোচৰ মাজত কনফ্লিক্ট কিদৰে আৰম্ভ হ'ল সেইখিনিৰ বিষয়ে পোনপ্ৰথমে চাবৰ কাৰণে চেষ্টা কৰা হ'ল ভূঞাসকলৰ মাজৰ এজন চিফ আছিলে আৰু সেই চিফজনে কোচসকলৰ এগেইনষ্টত এটা কনস্পিৰাচি কৰিছিলে আমি সকলোৱে গম পাওঁ যে বিশ্বসিংহ আছিলে বিশ্বসিংহে ভূঞাসকলৰ শিফসকলক মাৰি পেনাই তেওঁ কোচ কিংডম সাজিবৰ কাৰণে সক্ষম হৈছিলে আৰু সেইটো কাৰণে এই ভূঞাসকলে কোচ কিংডমৰ এগেইনষ্টত কিছুমান কনস্পিৰেচি কৰি আছিলে সেই বিশ্বসিংহৰ দিনৰ পৰাই কিন্তু নৰনাৰায়ণৰ দিনত যেতিয়া নেকি ভূঞাসকলে এটা কনস্পিৰাচি কৰিলে তেওঁৰ এগেইনষ্টত তেতিয়া নৰনাৰায়ণে সেই মানুহজনক মাৰিবৰ কাৰণে তেওঁৰ সৈন্য সামন্তক পঠালে তেতিয়া সেই ভূঞাৰ চিফজনে পলাই গৈ পেনাই আহোম কিংডমত আশ্ৰয় ললেগৈ আৰু চুক্লেমুঙেও কি কৰিলে সেই মানুহজনক আশ্ৰয় প্ৰদান কৰিলে আৰু এইটো কথা বিশেষকৈ কোচ কিং নৰনাৰায়ণে কেতিয়াও সহ্য কৰিব পৰা নাছিলে অৰ্থাৎ নৰনাৰায়ণৰ যি নেকি দুশ্মন হয় বা যি নেকি এনিমি হয় সেই এনিমিক যেতিয়া নেকি আহোম কিংডমে চেল্টাৰ প্ৰদান কৰিলে সেইটো কথা কেতিয়াও কোচ কিংডমে বা নৰনাৰায়ণে সহজভাৱে ল'ব পৰা নাছিলে আৰু সেই গতিকে পোন্ধৰশ ছচল্লিছ চনত কোচ কিং নৰনাৰায়ণে তেওঁৰ ভায়েক শুক্লধৱজক কি কৰিলে সৈন্য সামন্ত দি পেনাই পঠাই দিলে যে আহোম কিংডমৰ ওপৰত এটেক কৰিব কাৰণে আৰু সেই গতিকে পোন্ধৰশ ছিচল্লিশ চনত শুক্ল ধৱ যে সৈন্য সামন্তক লৈ পেনে কি কৰিলে ব্ৰহ্মপুত্ৰৰ নৰ্থৰ ফালে আহোম কিংডমৰ ওপৰত এটেক কৰি দিলে আৰু সেই এটেকত বিশেষকে তেওঁলোকে বহুকেইজন আহোমৰ চিফ বা বহুকেইজন আহোমৰ যি নেকি সৈন্য সামন্ত হয় তেওঁলোকক মাৰিবৰ কাৰণে সক্ষম হ'ল আৰু সেই যুদ্ধতে আহোমসকলে পিছুৱাই বিভিন্ন জেগাত পলাই গুচি গ'ল আৰু এই যি নেকি ৱাৰফেয়াৰ চিটুৱেশ্যন হয় বা যিটো নেকি সংঘৰ্ষ হয় সেই সংঘৰ্ষ হৈছিলে ব্ৰহ্মপুত্ৰৰ নৰ্থৰ ফালে যি নেকি ডিকৰা ৰিভাৰ আছে সেই দিগৰা ৰিভাৰ কাষত গতিকে এইদৰে আহোম আৰু কোচৰ মাজত বিশেষকে কনফ্লিক্ট আৰম্ভ হৈছিলে তাৰ কিছুদিনৰ পিছতে কৌশসকলে আকৌ আহোমৰ ওপৰত এটা ডিচিচিভ এটেক কৰিলে অৰ্থাৎ এটা বহুত বেছি সাংঘাতিক এটেক কৰিলে আৰু যাৰ ফলস্বৰূপে আহোমসকলে বিশেষকৈ কি হ'ল ডিফিট হ'ল অৰ্থাৎ সাৰিব হাৰিলে তেওঁলোকে তেওঁলোকৰ বহুত বেছি হেভি লছ হ'ল আৰু তাৰপিছতে আহোমসকলে যেনেকৈ নৰ্থৰ পৰা তেওঁলোকৰ টেৰিটৰি আছে বিশেষকৈ যেনেকৈ নৰ্থ লখিমপুৰ যিটো নেকি এৰিয়া আছে সেইখিনি তেওঁলোকে কৌশসকলৰ হাতত এৰি দিবৰ কাৰণে বাধ্য হ'ল আৰু তেতিয়াই কৌশসকলে তেওঁলোকৰ কেপিটেলৰ পৰা সেই নৰ্থ যি নেকি লখিমপুৰ জাগা আছে নৰনায়ণপুৰ তেওঁলোকে এটা কি কৰিলে ৰোড কনষ্ট্ৰাক্ট কৰিলে যাক আমি গোহাঁই কোমল ৰোড বুলি কওঁ এম আৰ ৰাইট আৰু এই যিটো নেকি ৰোড হয় সেই ৰোডটো ক'ৰ পৰা ক'লে ডেট ইজ কোচবিহাৰৰ পৰা নাৰায়ণপুৰ আৰু নাৰায়ণপুৰ জেগাটো ক'ত আছে বৰ্তমানৰ যেনেকৈ নৰ্থ লখিমপুৰ চাব ডিভিজন আছে সেই জেগাটোত আছে আৰু এই ৰুটটো যেনেকৈ লং লেন্থ হয় সেই লেন্থটো কিমান হয় ডেট ইজ থ্ৰী ফিফটি মাইল তিনিশ পঞ্চাশ মাইল এটা ৰুট তেওঁলোকে কনষ্ট্ৰাক্ট কৰিলে যাৰ অৱশিষ্ট অংশ আমি বৰ্তমানো কোনবা কোনোবা জেগাত দেখিবলৈ পাওঁ আৰু এই যিটো ৰোড হয় এই ৰোডটো কাৰ চুপাৰভিজনৰ বনোৱা হৈছিলে গোহাঁই কোমল আৰু গোহাঁই কোমল কোন আছিলে যে নেকি নৰনাৰণ ৰজা হয় সেই নৰনায়ণ ৰজাৰ এজন ভাতৃ গতিকে এইটো কথা মই থব চ'ন যি নেকি কোচ আৰু আহোমৰ মাজত কনফ্লিক্ট আৰম্ভ হৈছিলে তাৰ প্ৰতিফল স্বৰূপে আহোমসকলে তেওঁলোকৰ যি নেকি ব্ৰহ্মপুত্ৰৰ নৰ্থৰ ফালে থকা টেৰিটৰি হয় সেই টেৰিটৰি কোচসকলৰ হাতত এৰিবলৈ বাধ্য হয় আৰু কোচসকলে তেওঁলোকৰ কেপিটেল চিটি কোচবিহাৰৰ পৰা নৰনায়ণপুৰলৈকে যিটো নেকি বৰ্তমান নৰ্থ লখিমপুৰ চাব ডিভিজনত আছে তিনিশ পঞ্চাছ মাইল এটা দীৰ্ঘৰ ৰুট তেওঁলোকে কনষ্ট্ৰাক্ট কৰিলে আণ্ডাৰ দ্য চুপাৰভিজন অফ গোহাঁই কমল হুইচ দা কিংছ ব্ৰাডাৰ অ'কে চ' এইখিনি কথা পালে মই ৰাখিব আৰু ছিক্সটিন ফৰ্টি চেভেনত বিশেষকৈ যিটো নেকি ৰোড হয় সেই ৰোডটো কনষ্ট্ৰাক্ট কৰি কমপ্লিট কৰিলে অ'কে তাৰ পিছতে কোচসকলে যে নেকি নাৰায়ণপুৰ অঞ্চল হয় সেই নাৰায়ণপুৰ অঞ্চলত নিজৰ এটা ফৰ্ট সাজিলে অকে গতিকে এইখিনিলৈকে আপোনালোকে মন যে কিদৰে কোচ আৰু আহোম আহোমৰ মাজত কনফ্লিক্ট আৰম্ভ হল পোন্ধৰশ ছিচল্লিশ চনৰ যিটো আহোম আৰু কোচসকলৰ মাজত কনফ্লিক্ট হয় তাৰ পিছৰ পৰা বহু বছৰ ধৰি পেনাই আহোম আৰু কোচসকলৰ মাজত কোনো ধৰণৰ কনফ্লিক্ট নাছিলে আমি গম পাইছো যে পোন্ধৰশ চিচল্লিশ চনৰ যিটো নেকি আহোম আৰু কোচসকলক কমপ্লিট হয় তাৰ ফলস্বৰূপে আহোমসকলে বিশেষকৈ তেওঁলোকৰ নৰ্দাৰ্ণ বেংকৰ ফালে থকা যি নেকি টেৰিটৰী হয় সেই টেৰিটৰী কোচসকলৰ হাতত এৰিবৰ কাৰণে বাধ্য হৈ পৰে আৰু তাৰে ফলস্বৰূপে কোচসকলে তেওঁলোকৰ কোচবিহাৰৰ পৰা নৰনায়ণপুৰলৈকে এটা ৰোড কনষ্ট্ৰাক্ট কৰে যাক আমি গোহাঁই কমল ৰোড বুলি কওঁ আৰু কোচসকলে সেই নৰনাৰায়ণপুৰৰ যিটো নেকি অঞ্চল হয় তাত বহুতো সৈন্য সামন্ত এপইণ্ট কৰিলে যাতে তেওঁলোকে তেওঁলোকৰ যিটো নেকি সীমা হয় সেই সীমাটো সংৰক্ষণ কৰি ৰাখিব পাৰে কিন্তু পোন্ধৰ বছৰমানৰ পিছত বিশেষকৈ কি হ'ল শুক্লেংমুঙে আৰু এটা এটেক কৰি দিলে সেই কোচসকলৰ সৈন্য সামন্তৰ ওপৰত অৰ্থাৎ যি নেকি আহ ব্ৰহ্মপুত্ৰৰ নৰ্দাৰ্ণ বেংক ৰিভাৰ আছে পিছালা সেই পিছালাৰ কাষত যিসকল নেকি সৈন্য সামন্তে এপইণ্ট কৰি থৈছিলে আমাৰ কোচ কিংডমে সেইসকলৰ ওপৰত আহোম ৰজা চুকলেংমুঙে এটা এটেক কৰি দিলে আৰু যাৰ ফলস্বৰূপেংডমৰ যিসকল সৈন্য সামন্ত আছে তেওঁলোকৰ বহুতৰে মৃত্যুমুখত পৰিল বহুতে মৰি গ'ল আৰু বহুতে তাৰ পৰা পলাই আহিব কাৰণে বাধ্য হৈ গ'ল আৰু এইটো এটা বহুত বেছি ডিচিচিভ আমি এটেক বুলি কব পাৰো বাই চুকলেংমুং আৰু তাৰে পইণ্ট স্বৰূপে পোন্ধৰশ বাষষ্ঠি চনত এটা ফ্ৰেছ এটেম্প কৰিলে কোনে নৰনাৰায়ণে অন আহোম কিংডম চৰি আৰু সেই এটেকটো কেনেকুৱা আছিলে যে নৰনাৰায়ণে তেওঁলোকৰ কোচ কিংডমৰ কাষতীয়া যিবোৰ নেকি আহোম কিংডমৰ ভিলেজ আছে গাঁও আছে সেই গাঁওসমূহক জুই লগাই দিলে আৰু যাৰ ফলস্বৰূপে আহোম কিংডম আৰু অৰ্থাৎ আহোমৰ সৈন্য আৰু কোচৰ সৈন্যৰ মাজত এটা কি হ'ব পাৰোঁ ফেচ টু ফেচ এটা ৱাৰ আৰম্ভ হ'ল বুলি ক'ব পাৰোঁ এটা ফেচ টু ফেচ কনফ্লিক্ট আৰম্ভ হ'ল বুলি ক'ব পাৰো ক'ত দিশ মুখত অৰ্থাৎ দিশ যিখন নেকি নদী আছে সেই দিশ নদীৰ যিখন মাউথ আছে সেই মাউথত বিশেষকৈ আহোম সৈন্য সামন্ত আৰু কোচ সৈন্য সামন্ত্ৰত এটা ফেচ টু ফেচ ৱাৰফেয়াৰ আৰম্ভ হ'ল এটা ৱাৰ আৰম্ভ হ'ল আৰু এট দ্য লাষ্ট আহোমসকলে কোচসকলৰ হাতত পৰাজয় বন কৰিলে যদিও তেওঁলোকে এই নৰনাৰায়ণৰ এটেকত পৰাজয় বন কৰিলে কিন্তু তেওঁলোকে তেওঁলোকৰ যি কেপিটেল হয় গড়গাঁও সেই গড়গাঁও তেওঁলোকে এৰি দিয়া নাছিলে সেই একেটা জেগাতে কিছুদিনৰ পিছত চিলাৰাই আকৌ এটেক কৰিলে আহোমসকলৰ ওপৰত আৰু এইটো এটা বহুত বেছি ডিচিচিভ ৱাৰ আছিলে অ'কে চ' সেই ৱাৰত বিশেষকৈ আহোমসকলে বহুত বেয়াকে পৰাজয় বন কৰিলে আৰু যাৰ ফলস্বৰূপে তেওঁলোকে তেওঁলোকৰ যি কেপিটেল চিটি গড়গাঁও হয় সেই গড়গাঁও এৰি পিনে নাম ৰূপলৈ পলাই যাবলৈ বাধ্য হ'ল আৰু সেইটো সময়তে কৌশ অকলে আহোমকলৰ কেপিটেল গড়গাঁও কেপচাৰ কৰিলে মনত ৰাখি থব যে পোন্ধৰশ চনত চিলাৰাই যিটো নেকি দ্বিতীয়টো এটেক কৰিছিলে আহোমকলৰ ওপৰত দিশমুখত তেতিয়াই আহোমকলে নিজৰ কেপিটেল গড়গাঁও বিশেষকে এৰি পেনাই পলাব লগীয়া হৈছিলে আৰু যাৰ ফলস্বৰূপে চিলাৰাই সেই গড়গাঁও কেপচাৰ কৰি লৈছিলে বুলি কোৱা হয় গতিকে এই পোন্ধৰশ বাষষ্ঠি চনৰ যিটো নেকি এটেক হয় সেই এটেকটো বহুত বেছি ডিহিচিপ আছিলে যাৰ ফলস্বৰূপে আহোমসকলে নিজৰ যি নেকি টেৰিটৰি হয় সেই টেৰিটৰি হেৰুৱাবলৈ কাৰণে বাধ্য হৈ পৰে তাৰ কিছুদিনৰ পিছতে আহোম ৰজা চুকলিমুঙে এটা পিছ ত্ৰিঠি পঠালে বা এটা পিছ তিথি চেণ্ড কৰিলে কাৰ ওচৰলৈ নৰনাৰায়ণৰ ওচৰলৈ আৰু নৰাায়ণক কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যন দি পেনে সেই তৃথিটো মানিবৰ কাৰণে বাধ্য হলো বাধ্য হোৱা নাই অৰ্থাৎ তেওঁ মানি ললে অকে চ' নৰনাৰায়ণ যিহেতু বহুত বেছি এটা কি আছিলে তেওঁ এজন শান্তি প্ৰিয় ৰজা আছিলে গতিকে তেওঁ যুদ্ধ নিবিচাৰে বৰ বিশেষকে আৰু সেই গতিকে তেওঁ আহোমৰ সেই ৰিকুৱেষ্টটো মানি ললে ক'ব পাৰো আমি তাৰে কিছুমান বিশেষকৈ টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে সেই টাৰ্মছ এণ্ড কণ্ডিশ্যনসমূহ মানি ললেহে বিশেষকৈ কোচসকলে আহোমসকলক তেওঁলোকৰ যি কেপিটেল হয় সেই কেপিটেলটো এৰি দিম বুলি ক'লে আৰু সেই টাৰ্মছ এণ্ড কণ্ডিশ্যনসমূহ আহোমসকলে মানি ল'ম বুলি ক'লে কৌশসকলৰ পৰা আহোমসকলে কাৰ আকৌ থাকিব তেওঁলোকে কৌশসকলক এজ এ ট্ৰিবিউট হিচাপে বহুত বেছি কিবা কিবি দিব লাগিব কিন্তু তাৰে ফলস্বৰূপে আহোমসকলে তেওঁলোকক তেওঁলোকৰ যি কেপিটেল হয় সেই কেপিটেলত ইনডিপেণ্ডেণ্টলি ৰুল কৰিবৰ কাৰণে এৰি দিম বুলি কলে ছেণ্ড যিটো নেকি টাৰ্মছ এণ্ড কণ্ডিশ্যনছ হয় সেইটো অনুসৰি আহোমসকলৰ যিসকল নেকি নভলছ আছে বা যিসকল চিপছ আছে সেই চিপসকলৰ পুত্ৰসকলক এজ এ হোষ্টেজ হিচাপে কোচ কিংডুমলৈ পঠাব লাগে বুলি ক'লে আৰু সেইটো কথা আহোমসকলে মাইন ললে আৰু থাৰ্ড যিটো নেকি পলিচি হয় বা থাৰ্ড যিটো কণ্ডিশ্যনছ হয় সেইটো হৈছে যে এজ এ ৱাৰ ইন ডিমেনিটি অৰ্থাৎ যিটো নেকি ৱাৰ কৰাৰ অৰ্থাৎ যুদ্ধৰ সময়ত যি নেকি ক্ষতিসাধন আছিলে কৌশসকলৰ সেই ক্ষতিসাধন অনুসৰি তেওঁলোকে সেই ক্ষতিসাধন পূৰাব লাগে বুলি ক'লে আৰু সেই ক্ষতিসাধন হিচাপে বিশেষকৈ তেওঁলোকে ষাঠিটা হাতী ষাঠি পিচ বিশেষকৈ কাপোৰ আৰু বিভিন্ন ধৰণৰ গল্ড এণ্ড চিলভাৰসমূহ খুজিলে আৰু সেইটো কথাও বিশেষকৈ যেনেকি চুকলাংমুং হয় বা আহোম কিংডম হয় তেওঁলোকে মানি ললে গতিকে এই তিনিটা চুক্তি স্বাক্ষৰিত কৰাৰ পিছত কোচসকলে আহোমসকলক টেৰিটৰি হয় বা তেওঁলোকৰ কেপিটেল হয় গড়গাঁও সেইটো এৰি দিব এতিয়া আমি কোচ আৰু কনফ্লিক কোচসকলে আহোমৰ ওপৰত যি নেকি ছাকচেছ হৈছিলে তাৰ বাহিৰেও কোচসকলে আৰু কাৰ কাৰ লগত বিশেষকৈ এটেক কৰিছিলে বা কি ধৰণে তেওঁলোকৰ মাজত এটা কনফ্লিক্ট চিটুৱেশ্যন সৃষ্টি হৈছিলে আৰু কিদৰে কৌচসকলে ছাকচেছ হ'ব পাৰিছিলে সেইখিনি কথা ডিচকাছ কৰিব চেষ্টা কৰোৱা হ'ব চ আহোমসকলৰ ওপৰত এটেক কৰাৰ বাহিৰেও কৌচসকলে আমাৰ নৰ্থ ইষ্টৰ বিভিন্ন ট্ৰাইবেল চিফসকলৰ লগত তেওঁ কি কৰিছিলে যুদ্ধ কৰিছিলে আৰু তাৰে ফল হিচাপে যদি ক'ব পাৰো তেতিয়াহ'লে আমি কছাৰীসকলৰ কথা ক'ব পাৰো যিসকলে আমাৰ অসমৰ চাউথৰ ফালে ৰুল কৰি আছিলে অৰ্থাৎ যি নেকি আমাৰ বৰ্তমান উত্তৰ কাছাৰ জিলা আছে ডিমা হাছা জিলা আছে বা আমাৰ যি নেকি নগাঁও জিলা আছে সেইখিনি অঞ্চলত বিশেষকৈ সেই সময়ত কছাৰীসকলে ৰুল কৰি আছিলে আৰু আহোম আৰু কছাৰী আমি কনফ্লিক্টৰ কথা পঢ়ি আহিছিলো গতিকে সেই তেনেকুৱা সময়তে বিশেষকৈ নৰনায়ণে সেই কোচ আহ কিসকল কছাৰীসকলৰ ওপৰতো এটা এটেক কৰি দিছিলে আৰু কছাৰীসকলে কোনো ধৰণৰ যুদ্ধ বিক্ৰ নকৰাকৈ বিশেষকৈ যি নেকি নৰনাৰায়ণ ৰজা হয় সেই নৰনায়ণৰ সুজিয়ে নীতি তেওঁলোকে মানি লৈছিলে আৰু তাৰে ফলস্বৰূপে বিশেষ কিছুমান তেওঁলোকক ট্ৰিবিউট দিব লগা হৈছিলে কিছুমান তেওঁলোকে গিফ্ট দিব লগা হৈছিলে নৰনাৰায়ণক বা কোচ কিংডমত আৰু সেই সময়ৰ ভিতৰত যদি আমি ক'ব পাৰোঁ দিব লগা হৈছিলে আৰু এজ এ ট্ৰিব চেভেণ্টি থাউজেণ্ড ৰুপিজ দিব লগা হৈছিলে নৰনায়ণক কছাৰীসকলে ওৱান থাউজেণ্ড গ'ল্ড যি নেকি ম'হৰ চয় সেইটো দিব লগা হৈছিলে তেওঁলোকে নৰনাৰায়ণক আৰু ষাঠিটা ইলেন এক্সট্ৰাকে দিব লগা হৈছিলে কাক প্ৰত্যেক বছৰে নৰনাৰায়ণৰ অৰ্থাৎ আমি যদি কওঁ যে কাছাৰীসকলৰ ওপৰত যেতিয়া নৰনাৰায়ণ এটেক কৰিছিলে অৰ্থাৎ গোহাঁই কোমলক তেওঁৰ ভাইক গোসাঁই কোমলক এটেক কৰিবৰ কাৰণে পঠাইছিলে তেতিয়া কছাৰীসকলে কোনো ধৰণৰ যুদ্ধ বিগ্ৰহণ নকৰাকৈ কুচ কিংডমৰ যেনেকি চুজেনিটিৰ হয় এইটো মাইন লৈছিলে আৰু এইট্টি ফ'ৰটা ইলেভেন লগালগ তেওঁলোকে গিফ্ট কৰিছিলে আৰু এটা চুক্তি স্বাক্ষৰিত হৈছিলে যি চুক্তি অনুসৰি কছাৰীসকলে বছৰেকীয়া হিচাপত বিশেষকৈ কিছুমান ট্ৰিবিউট দিব লগা হৈছিলে আৰু সেই অনুসৰি বছৰেকত তেওঁলোকে সত্তৰ হাজাৰ টকা দিবলগীয়া হৈছিলে নৰনাৰায়ণক আৰু ওৱান থাউজেণ্ড গল্ড মহাৰ্ছ দিব লগা হৈছিলে নৰনায়ণক আৰু ইলেভেন দিব লগা হৈছিলে নৰনাৰায়ণক গতিকে এইদৰে নৰনাৰণে কছাৰীসকলৰ ওপৰতো নিজৰ যি নেকি আহ ক্ষমতা হয় সেই ক্ষমতা ৰক্ষা কৰিছিলে বুলি আমি ক'ব পাৰো নেক্সট যিটো নেকি এটেক কৰিছিলে সেইটো হৈছিলে মণিপুৰৰ ওপৰত আৰু মণিপুৰৰ যি ৰজা হয় সেই ৰজাই কি কৰিছিলে কোনো ধৰণৰ যুদ্ধ বিহু নকৰাকৈ তেওঁ নৰনাৰায়ণৰ যি সুযন্তী হয় সেইটো মাই ল'বৰ কাৰণে বাধ্য হৈছিলে অৰ্থাৎ তেওঁ গম পাইছিলে যে নৰনায়ণকৈ বিশেষকৈ যি নেকি মণিপুৰৰ ৰজা হয় তেওঁ বহুত বেছি উইক আছিলে আৰু সেই ফলস্বৰূপে তেওঁ এটা পিছ তৃতিয়ে কৰি পেলালে নৰনায়ণৰ লগত যাৰ ফলস্বৰূপে তেওঁ বছৰেকীয়া হিচাপত বহুতো বস্তু দিব লগা আছিলে সেয়া হৈছে টুৱেণ্টি থাউজেণ্ড ৰুপিজ দিব লগা আছিলে পাৰ এনুৱেল হিচাপে থ্ৰী হাণ্ড্ৰেড গ'ল মোহাৰ দিব লগা আছিলে আৰু দহটা এলিফেণ্ট দিব লগা আছিলে প্ৰত্যেক বছৰে এজ এ ট্ৰিবিউট হিচাপে আহ মণিপুৰৰ ৰজাজনে চ' কছাৰী কিংডম তেওঁ একুৱাৰ কৰিলে মণিপুৰ তেওঁ একুৱাৰ কৰিলে নেক্সট আহি যায় কাৰ ওপৰত জয়ন্তীয়াসকলৰ ওপৰত অৰ্থাৎ যদি আমি বৰ্তমান কবলৈ যাওঁ তেতিয়াহ'লে যি মেঘালয় অঞ্চল আছে সেই মেঘালয়সকলৰ ওপৰতো বিশেষকৈ কি কৰিব পাৰিলে তেওঁ এটেক আৰম্ভ কৰি দিলে পোনপ্ৰথমে জয়ন্তীয়া যি ৰজা আছিলে সেই ৰজাই বিশেষকৈ আহ তেওঁলোকলৈ যুদ্ধ কৰিছিলে আৰু সেই জয়ন্তীয়া কিংডমটো এটেক কৰিবৰ কাৰণে বিশেষকৈ ন নায়ণে তেওঁৰ ভায়েক চিলাৰাইক পঠাইছিলে আৰু চিলাৰাই জয়ন্তীয়া কিংডমৰ ৰজালৈ যুদ্ধ কৰিছিলে জয়ন্তীয়া কিংডমৰ ৰজাক তেওঁ মাৰি পেলাইছিলে আৰু তেওঁক মাৰি পেলাই সেই জয়ন্তীয়া কিংডমৰ যি পুতেক হয় সেই পুতেকক আহ সেই জয়ন্তীয়া কিংডমৰ ৰজা পাতিছিলে কিন্তু কিছুমান কি কৰিছিলে টাৰ্মছ এণ্ড কণ্ডিশ্যন আছিলে যাৰ ফলস্বৰূপে তেওঁলোকে নৰনাৰায়ণৰ অৰ্থাৎ কোচ কিংডৰ আণ্ডাৰত থাকিব লাগিব আৰু লগতে বছৰেকীয়া হিচাপত কিছুমান ট্ৰিবিউট তেওঁলোকলৈ প্ৰদান কৰিব লাগিব বুলি তেওঁ কৈছিলে আৰু সেই অনুসৰি তেওঁলোকে অৰ্থাৎ জয়ন্তীয়া কিংডমৰ যি নতুন ৰজা হয় সেই নতুন ৰজাই সেইটো মানি লৈছিলে আৰু এটা বিশেষকৈ কি কৰিছিলে কণ্ডিশ্যন ইম্প'জ কৰিছিলে সেইটো হৈছে যে কেতিয়াও জয়ন্তীয়া ৰজাই নিজৰ নামত কইন সেই কইন কেতিয়াও কি কৰিব নোৱাৰিব ষ্ট্ৰাইক কৰিব নোৱাৰিব বা সেই কইন কেতিয়াও তেওঁ ওলাব নোৱাৰিব বুলি ক'লে অকে চ' এইটো কথা ক'ব লাগে মন ৰাখি থাকিব চৰ্তমানলৈকে আমি আহোম কছাৰী মণিপুৰ আৰু জয়ন্তীয়া কিংডম নৰনাৰায়ণে ছাকচেছফুলি ইনভেজন কৰিছিলে বুলি আমি কব পাৰো নেক্সট আহি যায় ত্ৰিপুৰা অঞ্চল চ' ত্ৰিপুৰা ৰজাৰ ওপৰতো বিশেষকে কি কৰিলে চিলাৰে এটেক কৰিলে অকে আৰু সেই অনুসৰি টিপুৱাৰ ৰজাক তেওঁ মাৰি পেলালে টিপুৱাৰ ৰজাৰ পুতেকক তেওঁ নতুনকৈ ঠোণত বহালে আৰু সেই ঠোণ বহোৱাৰ ফলস্বৰূপে কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যন আছিলে সেই টাৰ্মছ এণ্ড কণ্ডিশ্যনসমূহৰ ভিতৰত বিশেষ আমি ক'ব পাৰো যে এনুৱেল হিচাপত বছৰেকীয়া হিচাপত বিশেষকৈ কোচ কিংডমলৈ সেই ত্ৰিপুৰাৰ নতুন ৰজাজনে কিছুমান ট্ৰিবিউট দিব লাগিব এজ এ টেন থাউজেণ্ড ৰুপিজ ওৱান হাণ্ড্ৰেড গল্ড মোহৰ এণ্ড থাৰ্টি হৰ্চেছ এনেকা দিব লাগিব মানে প্ৰত্যেক বছৰে চ' তেনেকুৱা ধৰণৰ কিছুমান বিশেষকৈ টাৰ্মছ এণ্ড কণ্ডিশ্যন ইম্প'জ কৰি পেনাই তেওঁলোকক তেওঁলোকৰ যি কিংডম হয় সেইসমূহ এৰি দিছিলে অ'কে আৰু এট দ্য লাষ্ট আমি কি পালো চিলহেতৰ যি নেকি ৰজা হয় সেই চিলহেতৰ ৰজাৰ ওপৰতো তেওঁ কি কৰিছিলে এটেক কৰিছিলে আৰু সেই ফলস্বৰূপে চিলহেটৰ ৰজাই বিশেষকৈ নৰনাৰায়ণৰ যি সুজনীতি হয় সেইটো মাই ল'বৰ কাৰণে বাধ্য হৈছিলে আৰু বছৰেকীয়া হিচাপত ত্ৰিভুট হিচাপে হাণ্ড্ৰেড ইলেফেন্স টু হাণ্ড্ৰেড হৰ্ছেছ থ্ৰী লাখ অফ ৰুপিচ এণ্ড টেন থাউজেণ্ড অফ গল্ড মাহাৰ্ছ তেওঁ বছৰেকীয়া হিচাপত দিম বুলি মান্তি হৈছিলে গতিকে এইদৰে নৰনাৰায়ণে গোটেই নৰ্থ ইষ্টতে আমি কব পাৰো কি কৰিছিলে নিজৰ যে নেকি পাৱাৰ হয় সেই পাৱাৰ তেওঁ গোটেইখনতে বিয়পাই তুলিছিলে বুলি ক'ব পাৰোঁ গোটেই নৰ্থ ইষ্টৰ যিসকল ট্ৰাইবেল চীফ আছে তেওঁলোকে নৰনাৰায়ণৰ সূৰ্য নীতি মান ল'বৰ কাৰণে বাধ্য হৈছিলে গতিকে এইখিনি কথা আপোনালোকে মন ৰাখি থ'ব ছ' বৰ্তমানলৈকে কোচ কিং নৰনাৰায়ণে কিদৰে গোটেই হ'ল নৰ্থ ইষ্টৰ যিসকল ট্ৰাইবেল কিং আছে তেওঁলোক সৰাব পাৰিলে সেইখিনি কথা বুজিব পাৰিলে আৰু লগতে আমি ডিচকাছ কৰা অনুসৰি কিদৰে আহোমসকলৰ ওপৰতো তেওঁ নিজৰ ক্ষমতা ব্যৱহাৰ কৰিব পাৰিছিলে সেইখিনি কথা বুজিব পাৰিলে এতিয়া আমি ডিচকাছ কৰিম কিদৰে আহোমৰ লগত কোচ ৰজাই এটা ভাল সম্পৰ্ক ৰক্ষা কৰিছিলে এটা পিষ্ট স্থিতিৰ সৃষ্টি কৰিবৰ কাৰণে চেষ্টা কৰিছিলে আৰু সেই পি স্তৃতি বা আহোমসকলৰ লগত ভাল সম্পৰ্ক এটা ফ্ৰেণ্ডশ্বিপ ৰিলেশ্যন কৰিবৰ কাৰণে তেওঁ কিদৰে এটা ডিপ্ল'মেটিক গেম খেলিব লগা হৈছিলে আৰু কি কাৰণত তেওঁ সেই আহোমসকলৰ লগত এটা পিছ স্তি কৰিবলৈ কাৰণে বিচাৰিছিলে সেইখিনি বিষয়ে জানিবৰ কাৰণে চেষ্টা কৰোৱা হওক চ' বৰ্তমানলৈকে আমি গম পালো যে আমাৰ নৰ্থ ইষ্টৰ যিমানবোৰ ট্ৰাইবেল ৰজা আছে তেওঁলোকৰ ওপৰত বিশেষকৈ কোচ ৰজা নৰনাৰায়ণে কি কৰিছে নিজৰ ক্ষমতা ব্যৱহাৰ কৰিছে আৰু সেই ৰজাসকল বিশেষকৈ কোচ কিং নৰনাৰায়ণতকৈ বহুত বেছি কি আছিলে উইক আছিলে অৰ্থাৎ সেইসকল বহুত বেছি উইক ৰুলাৰ আছিলে আৰু সেই গতিকে নৰনাৰায়ণে তেওঁলোকৰ ওপৰত ছাক্সেছ হ'ব পাৰিছিলে কিন্তু নৰনাৰায়ণে বৰ্তমানলৈকে কেতিয়াও সেই নৰনায়ণতকৈ ওপৰ অৰ্থাৎ নৰনায়তকৈ ফেচ টু ফেচাৰ কৰা নাছিলে কিন্তু নৰনাৰায়ণৰ যি কিংডম হয় কোচবিহাৰ সেই কোচবিহাৰ ৱেষ্টৰ ফালে বহুত ডাঙৰ পাৱাৰ আছিলে আৰু সেই পাৱাৰটো আছিলে গৌৰৰ ৰজা অৰ্থাৎ সেই সময়ৰ গৌৰৱৰ ৰজা সেই গৰুৰ ৰজাজন বহুত বেছি পাৱাৰফুল এজন কিং আছিলে আৰু যাৰ ফলস্বৰূপে কোচ কিংডমত বহুত বেছি ট্ৰাভেলৰ ফেচ হ'ব লগা হৈছিলে বা বহুত বেছি ট্ৰেভেলৰ সন্মুখীন হ'ব লগা হৈছিলে আৰু সেই গতিকে আমাৰ যি কোচ কিংডমৰ ৰজা নৰনাৰায়ণে তেওঁ নিজৰ পাৱাৰটো বঢ়াবৰ কাৰণে কি কৰিছিলে আহোমকৰ লগত এটা পিষ্ট্ৰুতি বা ফ্ৰেণ্ডশ্বিপ এটা ৰিলেশ্যন গঢ়িবৰ কাৰণে তেওঁ চেষ্টা কৰিছিলে যেতিয়াই নৰনাৰায়ণে গোটেই ইষ্টৰ ফালে অৰ্থাৎ নৰ্থ ইষ্টৰ যিমানবোৰ জেগা আছে ট্ৰাইবেল শ্বিপ আছে যেতিয়া সৰুৱালে তেওঁৰ আন্দাৰত আনিলে তেওঁৰ লগত এনেক্স কৰিলে তেতিয়া তেওঁৰ যিটো মন হয় সেই মনটো ৱেষ্টৰ ফালে মেলিলে আৰু ৱেষ্টৰ ফালে মেলিলে ৱেষ্টৰ যি গৌৰ অঞ্চল আছে সেই গৌৰ অঞ্চলৰ ওপৰত এটেক কৰিব কাৰণে তেওঁৰ ভায়েক চিলাৰাই সৈন্য কিন্তু তেতিয়ালৈকে তেওঁ গম পোৱা নাছিলে যে সেই গৌৰ অঞ্চলটোৰ যি ৰজা হয় সেই ৰজা বহুত বেছি পাৱাৰফুল হয় যেতিয়া তেওঁ চিলাৰায়ক পঠালে চিলাই যুদ্ধ কৰিলে চিলাৰাই আৰু চিলাৰাই সকলোবোৰ সৈন্য সামন্তক তেওঁলোকে সৰুলে আৰু চিলাৰায়ক তেওঁলোকে এজ এ বন্দী কৰি লৈ গুচি গ'ল তেওঁলোকৰ গৌৰ অঞ্চললৈ আৰু সেইটো কথাই নৰনাৰায়ণক বহুত বেছি অশান্তি কৰিছিলে কাৰণ নৰনাৰায়ণ ৰজাৰ বিশেষকৈ ষ্ট্ৰেং আছিলে চিলাৰায়ে চিলাৰায় বহুত বেছি বীৰ আছিলে আৰু চিলাৰাইৰ কাৰণে নৰনাৰায়ণে গোটেই হ'ল নৰ্থ ইষ্টক নিজৰ আন্দাৰ ৰাখিব পাৰিছিলে কিন্তু যেতিয়াই গৌৰৰ ৰজাই চিলাৰায় যুদ্ধত সৰুৱাই পেনাই বন্দী কৰিলে গুচি গল তেতিয়া সেই আহোমৰ কোচসকলৰ ৰজা নৰনায়ণে বহুত বেছি যাৰ ফলস্বৰূপে তেওঁ আহোমকল লগত এটা ভাল ৰিলেশ্যন কৰিবৰ কাৰণে চেষ্টা কৰিছিলে কিন্তু ভাল ৰিলেশ্যন কৰিব কেনেকৈ কাৰণ তেওঁলোকে আহোমসকলক হৰুৱাই থৈছে তেওঁলোকৰ লগত এটা দুষ্মন দুশ্যন আছে যদিও এটা পিচি কৰি থৈছে কিন্তু তথাপিও আহোমসকলটো পাহাৰ নাই তেওঁলোকৰ ওপৰত কৰা সেই যি নেকি কোচ ৰজা নৰনায়ণে ডিপ্লমেটিক গেম খেলিলে পোন্ধৰশ বাষষ্ঠ চনৰ যি যুদ্ধ হয় সেই যুদ্ধত যিমানবোৰ ৱাৰক প্ৰিজনাৰ আছিলে বা যিমানবোৰ হষ্টেজেছ এজ এ পিছ ত্ৰেটী হিচাপে তেওঁলোকে আহোমৰ ৰজাৰ পৰা খুজিছিলে সেই সকলোবোৰকে এৰি দিয়াৰ এটা বিশেষকে কথা চিন্তা কৰিলে কিন্তু ইয়াৰ আঁৰ মেইন যিটো মটিভ হয় নৰনাৰায়ণৰ সেইটো কথা কোনেও যাতে গম নাপায় সেইটো কাৰণে তেওঁ এটা গেম খেলিলে অৰ্থাৎ নৰনাৰায়ণৰ মেইন এইমটো কি হয় যে তেওঁৰ যি ভাইক চিলাৰাই হয় শুক্লধাৱাজ তেওঁক সেই গৌৰ অঞ্চলৰ পৰা ওলাই অনা বন্দুত্বৰ পৰা তেওঁক কিয় মোকলাই অনা আৰু গৌৰ অঞ্চলৰ পৰা এটেক কৰা তেওঁ নিজৰ যে নেকি সৈন্য সামন্ত হয় সেইটো অলপ ষ্ট্ৰং কৰা আহোমসকৰ লগত মিলি পেনাই গতিকে সেই মটিভটো যাতে কোনেও গম নাপায় সেই গতিকে তেওঁ এটা গেম খেলিলে অৰ্থাৎ যিসকল নেকি প্ৰিজনাৰ্ছ আছে ৱাৰ প্ৰিজনাৰ্ছ আছে বা যিসকল হোষ্টেজেছ আছে আহোমসকলৰ সেইসকলক এৰি দিয়াৰ চলেৰে তেওঁ এটা গেম খেলে যাতে কোনেও গম নাপায় তেওঁৰ ৰিয়েল যিটো মটিভ হয় আৰু সেই গেমটো হৈছে ডাইস্কেম আৰু এই ডাইজ গেমটোত যদি নৰনাৰায়ণে হাৰে তেতিয়াহ'লে তেওঁ তেওঁৰ যি নেকি ৱাৰৰ প্ৰিজনাৰসকল আছে বা হোষ্টেজসকল আছিল তেওঁলোকক এৰি দিব বুলি তেওঁ কথা দিলে আহোমসকলক আৰু সেই গতিকে ফালৰ পৰা সুন্দৰ গোহাঁই যেনেকৈ এজন হোষ্টেজ হয় তেওঁৰে গতিকে তেওঁৰ লগত তেওঁ এই গেমটো খেলিব আৰম্ভ কৰি দিলে আৰু যে নেকি নৰনায়ন হয় নৰনায়নে তেওঁ হাৰিব আৰম্ভ কৰিলে আৰু তেওঁৰ যিসকল নেকি আহোমসকল ৱাৰৰ পিজনাৰ আছে আৰু হোষ্টেজ আছে তেওঁলোকক লাহে লাহে তেওঁ মোকলাই দিলে আৰু তেতিয়া তেওঁ মোকলাই দিলে তেতিয়া আহোমসকলৰ অলপ ভাল লাগিলে আৰু তাৰ ফলস্বৰূপে আহোমসকলৰ লগত তেওঁ এটা ডিপ্ল'মেটিক ৰিলেশ্যন বা এটা ফ্ৰেণ্ডশ্বিপ ৰিলেশ্যন সৃষ্টি কৰিব পাৰিলে বুলি কোৱা হয় আৰু এইদৰে আহোম আৰু কোচসকলৰ মাজত এটা পিছস্থি স্বাক্ষৰিত হৈছিলে এটা ডিপ্ল'মেটিক ৰিলেশ্যন হৈছিলে আৰু এটা ফ্ৰেণ্ডশ্বিপ ৰিলেশ্যনো আৰম্ভ হৈছিলে বুলি আমি ক'ব পাৰোঁ গতিকে আইহ কিদৰে তেওঁলোকৰ মাজত এটা ফ্ৰেণ্ডশ্বিপ ৰিলেশ্যন হ'ল কিয় কৰিব লগা হ'ল সেইখিনি কথা বুজিব পাৰিলে এতিয়া আমি ফাৰ্ষ্ট যিটো নেকি মহম্মদ অৰ্থাৎ মুছলিম আৰু কোচসকলৰ কি হয় কনফ্লিক্ট হয় সেইটো বিষয়ে ডিচকাছ কৰিবৰ কাৰণে চেষ্টা কৰোৱা হয় চ' আমি সকলোৱে গম পাইছো যে আহ যি নেকি নৰনাৰায়ণ হয় তেওঁ গোটেই নৰ্থ ইষ্টৰ সকলোবোৰ কিংডমকে হওৱাইছিলে আৰু যাৰ ফলস্বৰূপে তেওঁৰ যে নেকি মন হয় সেই মন ৱেষ্টৰ ফালে তেওঁ মন মেলিছিলে কিন্তু ৱেষ্টৰ ফালে বিশেষকৈ এটা বহুত বেছি ডাঙৰ এটা কিংডম আছিলে যাক বিশেষকৈ গৌৰ কিংডম বুলি কয় আৰু গৌৰৰ যিজন ৰজা হয় সেইজনক বিশেষকৈ এ পাছা বুলি কয় অৰ্থাৎ পাছা মানে হৈছে ৰজা অ'কে চ' সেই গৌৰৰ অঞ্চলৰ ওপৰত তেওঁ বিশেষে কি কৰিছিলে এটেক কৰিম বুলি ভাবিছিলে আৰু যাৰ ফলস্বৰূপে তেওঁ ঊনৈশ আঠষষ্ঠি চনত তেওঁ এটেক কৰি দিছিলে সেই গৌৰ অঞ্চলৰ ওপৰত আৰু তেওঁ গৌৰ অঞ্চলৰ পৰা এটেক কৰিবৰ কাৰণে বিশেষকৈ তেওঁৰ যি ভায়েক হয় চিলাৰাই সেই চিলাৰায়েক তেওঁ পঠাইছিলে আৰু এইটো কথা বিশেষকে আমি কিছুমান যি নেকি ইনস্ক্ৰিপশ্যন আছে বা কিছুমান যি নেকি চৰ্চেছ হয় আহোমসকলৰ যি ক্ৰনিকেলছ আছে সেইবোৰৰ জৰিয়তে আমি গম পাওঁ অ'কে চ' ঊনৈশশ আঠষষ্ঠি চনত নৰনাৰায়ণে সেই গৌৰ অঞ্চলৰ ওপৰত এটেক কৰিবৰ কাৰণে তেওঁৰ ভায়েক চিলাৰায়ক পঠাই দিয়ে গৈ পেনাই সেই গৌৰ অঞ্চলৰ লগত যুদ্ধ কৰিব কাৰণে আৰম্ভ কৰি দিয়ে গৌৰসকলৰ ৰজা হয় সেই ৰজাজনৰ নাম আছিলে চুলতান কাৰণী অকে চৌৰ অঞ্চলৰ সেই সময়ত পাটশাহ বা যি নেকি ৰুলাৰ হয় সেই ৰুলাৰ আছিলে চুলতান চুলেইমান কাৰণী আৰু তেওঁ ৰোল কৰিছিলে গৌৰ অঞ্চলৰ ফিফটিন ছিক্সটি থ্ৰীৰ পৰা ফিফটিন ছেভেনটি টু এইটিলৈকে আৰু সেই চুলতান চুলেইমান কাৰণীয়ে শুক্লধ্বজলৈ যুদ্ধ কৰিছিলে আৰু শুক্লধ্বজক সৰুৱাবৰ কাৰণে সক্ষম হৈছিলে আৰু শুক্লধ্বজক তেওঁ বন্দী কৰি পেনে লৈ গুচি গৈছিলে অকে চ' ঊনৈশশ আঠষষ্ঠি চনত শুক্ল ধ্বজে গৈ পেনে গৌৰ অঞ্চলৰ পৰা এটেক কৰিলে সেই সময়ত গৌৰৰ ৰজা চুলতান চুলেইমান কাৰানীয়ে তেওঁৰ লগত যুদ্ধ কৰিলে আৰু যুদ্ধত তেওঁ কোচ কিংডমৰ সৈন্য সামন্ত সৰুৱালে আৰু শুক্লধ্বাজক বন্দী কৰি পেনে নিজৰ গৌৰ অঞ্চললৈ লৈ গুচি গল কিন্তু পিছলৈ বিশেষকৈ আমাৰ যি নেকি চিলাৰাই হয় সেই চিলাৰাই বিশেষকৈ কিছুমান চাল চতুৰে উইথ দ্য ফেভাৰ অফ পাছাছ ৱাইফ অৰ্থাৎ যি নেকি বাদশাহৰ ৱাইফ আছিলে তাৰ পৰা পলাই আহিব সক্ষম হয় আৰু এটা কোৱা হয় যে যি নেকি চিলাৰাই হয় সেই চিলাৰাই বিশেষকৈ পাচাছৰ যি দাৰ হয় অৰ্থাৎ জীয়েক হয় তেওঁৰ লগত বিয়া কৰাইছিলে আৰু এ যে ডাউৰী হিচাপে তেওঁ যি নেকি কিছুমান পাৰাগানা হয় কিছুমান জাগা হয় যেনে বাহিৰ বন ভিতৰ বন গয়াবাৰী শ্বেৰপুৰ এনেকুৱা কিছুমান জেগা চিলাৰাইলৈ প্ৰদান কৰিছিলে আৰু সেইসমূহ জেগা ৰোল কৰিবৰ কাৰণে তোক দিছিলে চ' এনেকুৱা ধৰণৰ দুটা কথা বিশেষ কথিত আছে কিন্তু এটা কথা গম পাইছো যে যেতিয়া চিলাৰাইক এটা বন্দী কৰি লৈ গৈছিল তাৰপিছত চিলাৰাই তাৰ পৰা ওলাই আহিব পাৰিছিলে পিছলৈ যেতিয়াই চিলাৰে এটেক কৰি বিশেষকৈ বাণী কৰি লৈ গ'ল তাৰ পিছত মহম্মদেন সকলে বহুত দূৰ আগবাঢ়ি আহিছিলে অৰ্থাৎ তেজপুৰলৈকে তেওঁলোকে আগবাঢ়ি আহিছিলে বুলি কোৱা হয় যদিও তেওঁলোকে ব্ৰহ্মপুত্ৰ পাৰৰ তেজপুৰলৈকে আগবাঢ়ি আহিছিলে কিন্তু তেওঁলোকে এই যেনেকি কোচ কিংডম হয় কোচ কিংডমৰ থ্ৰনখন কাহি লোৱা নাছিলে তেওঁলোকে জাষ্ট আগুৱাইছিলে আৰু তেওঁলোকে উভতি গুচি গৈছিলে আৰু উভতি যাওঁতে তেওঁলোকে কামাখ্যা যিটো টেম্পুল হয় আৰু হাজোৰ যি নেকি কিছুমান টেম্পলছ আছে বা কিছুমান পেলেচেছ আছে সেইবোৰ তেওঁলোকে ভাঙি থৈ গুচি যায় বা ডিমলিচ কৰি থৈ গুচি যায় আৰু তাৰে ফলস্বৰূপে পিছলৈ কি কৰে নৰনাৰায়ণে যিটো নেকি টেম্পুল হয় কামাখ্যা টেম্পুল সেইটো ৰিবুল কৰে অ'কে চ' যদিও মহম্মদসকলে যিটো নেকি নাইনটিন ছিক্সটি এইটৰ যুদ্ধ হয় সেই যুদ্ধত কোচসকলক সুৰাব পাৰিছিলে বা শুক্ল ধপত তেওঁলোকে বন্দী কৰি লৈ যাব পাৰিছিলে কিন্তু তেওঁলোকে কেতিয়াও কোচ কিংডমৰ যি থ্ৰোণ হয় সেই থ্ৰোনটো কাঢ়ি লোৱা নাছিলে আৰু উভতি যোৱাৰ সময়ত তেওঁলোকে আমাৰ কামাখ্যা টেম্পুল সাজোৰ যিবোৰ টেম্পুলছ আছে বা আদাৰ যিবোৰ নেকি প্লেচেছ আছে সেইবোৰক তেওঁলোকে বিনষ্ট কৰিছিল নষ্ট কৰি গৈছিল নানান ধৰণৰ বস্তু লুটি লৈ গুচি গৈছিলে গতিকে এইটো কথা আপোনালোকে মন ৰাখি থব কালাপাহাৰ নামৰ এজন বিশেষকৈ আমি ক'ব পাৰো শ্বিফ বা সেনাপতি বুলি ক'ব পাৰোঁ আমি সেই গৌৰৰ পাঠশ্বাহ আৰু সেই কালাপাহাৰ নামৰ এজন মানুহ আছিলে যিজন নেকি এই গোটেই যিটো নেকি কনফ্লিক্ট হয় সেই কনফ্লিক্টটোৰ লিডাৰ আছিলে আৰু কালাপাহাৰক আমি গম পাওঁ যে তেওঁ হৈছে ডেষ্ট্ৰয়াৰ অফ হিন্দু ইমেজেছ এণ্ড টেম্প'লছ অ'কে চ' কালাপাহাৰক কি নামে জনা যায় তেওঁ হৈছে যি নেকি ডেষ্ট্ৰয়াৰ হয় বিনষ্ট কৰা হয় হিন্দু ইমেজ আৰু টেম্পলচবিলাকৰ গতিকে এই নামটো আপোনালোকে মনত ৰাখি থাকিব যেতিয়া ঊনৈশ আঠষষ্ঠি চনত শুক্ল ধৱ যে গৌৰৰ ওপৰত এটেক কৰিছিলে তেতিয়া তেওঁৰ এগেইনষ্ট যুদ্ধ কৰিছিলে চুলতান চুলাইমান কাৰণীৰ এজ এফ হিচাপে কালাপাহাৰ নামৰ এজন মানুহে অকে গতিকে এইটো কথা মনত ৰাখিব আৰু কালাপাহাৰ আছিলে জেনেৰেল অফ চুলাইমান যিটো কথা মই এতিয়া কৈ গলো আৰু তেওঁ পোন্ধৰশ আঠষষ্ঠীৰ পৰা পোন্ধৰশ বাসত্তৰ চনলৈকে বেংগল অঞ্চলটোত ৰুল কৰি আছিলে গতিকে আমি গম পালো যে কোচ আৰু যি গৌৰ অঞ্চল হয় তাৰ মাজত যুদ্ধ হৈছিলে কোচৰ ফালৰ পৰা সৈন্য সামন্ত লৈ পেনে যুদ্ধ কৰিছিলে শুক্ল ধ্বজে আৰু গৌৰৰ ফালৰ পৰা যুদ্ধ কৰিছিলে সৈন্য সামন্ত লৈ পেনে কালাপাহাৰ নামৰ এজন সেনাপতিয়ে গতিকে দুই সেনাপতিৰ যুদ্ধত আমাৰ শুক্ল ধ্বজে হাৰিছিলে শুক্লধ্বজক লৈ গৈছিলে শুক্লধৱজে পিছত পলাবৰ কাৰণে সক্ষম হল তেওঁলোকে আমাৰ কোচ কিংডম কি কৰা নাছিলে এনেক্স কৰা নাছিলে তেওঁলোকে কোচ কিংডম থ্ৰোনখন কাঢ়ি লোৱা নাছিলে তেওঁলোকে যাওঁতে কামাখ্যা সাজু বিভিন্ন টেম্প'লসমূহ ডিমলিচ কৰিছিলে বিভিন্ন জেগাসমূহ তেওঁলোকে বিনষ্ট কৰিছিলে চ' এইদৰে যিটো নেকি নাইনটিন চৰি ফিফিন লিখা আছে ফিফটিন ছিক্সটি এইটৰ যিটো নেকি কনফ্লিক্ট হয় ৱাৰ হয় উইথ গৌৰ সেইটো এইদৰে পৰিণতি হৈছিলে বুলি আমি ক'ব পাৰো আই হে এইখিনি কথা বুজিব পাৰিলে ছ' এতিয়া আমি দ্বিতীয়টো কনফ্লিক্টৰ ওপৰত ইন ডিটেইলছকৈ ডিচকাছ কৰিবৰ কাৰণে চেষ্টা কৰিম চ' ফাৰ্ষ্ট কনফ্লিক্ট যিটো নেকি ফিফটিন ছিক্সটি এইটত হৈছিলে সেই কনফ্লিক্ট অনুযায়ী আমাৰ কোচ কিংডমৰ যি নেকি সেনাপতি বিৰ চিলৰাই হয় তেওঁক তেওঁলোকে বাহিনী লৈ গৈছিলে কিন্তু তেওঁলোকে যদিও জয়লাভ কৰিছিলে কোচ কিংডমৰ সৈন্য সামন্তৰ ওপৰত তেওঁলোকে আমাৰ যেনে কোচ কিংডম সেইটো এনেক্স কৰি লোৱা নাছিলে বাট তেওঁলোকে আমাৰ তেজপুৰ অঞ্চললৈকে আগুৱাই আহিছিলে আৰু তেওঁলোকে উভতি যোৱাৰ পথত বিভিন্ন ধৰণৰ কাৰ্যসমূহ কৰি গৈছিলে বিনষ্ট ধৰণৰ কাৰ্যসমূহ কৰি গৈছিলে বিভিন্ন টেম্পলছসমূহ তেওঁলোকে বিনষ্ট কৰিছিলে আমি গম পাইছোঁ যিটো নেকি আমাৰ কামাখ্যা টেম্পল হয় সেইটো বিনষ্ট কৰিছিলে বা হাজোৰ অঞ্চলৰ যিবোৰ টেম্প'ল আছে সেইবোৰ তেওঁলোকে বিনষ্ট কৰিছিলে চ' সেইখিনি কথা আপোনালোকে বুজিব পাৰিলে কিন্তু এটা কথা মন ৰাখিব যিটো ফাৰ্ষ্ট কনফ্লিক্ট হৈছিলে সেই কনফ্লিক্টত যদিও গৰু অঞ্চলে আমাৰ ওপৰত বিশেষকৈ কি কৰিছিলে জয়লাভ কৰিছিলে কিন্তু তেওঁলোকে তেওঁলোকৰ লগত কোচ কিংডমটো এনেক্স কৰা নাছিলে বা কোচ কিংডমৰ যিটো থ্ৰোন হয় সেইটো কাঢ়ি লোৱা নাছিলে এতিয়া আমি দ্বিতীয় কনফ্লিক্টটো আগবঢ়ো যে কিদৰে হ'ল বা কি কি চুক্তিৰ মাধ্যমেৰে দ্বিতীয় কনফ্লিক্টটো হ'বলগীয়া হৈছিলে সেইখিনি কথা জানিবৰ কাৰণে চেষ্টা কৰিম বিশেষকৈ দ্বিতীয় যিটো নেকি কনফ্লিক্ট হয় সেই কনফ্লিক্টটো এখন চুক্তিৰ মাধ্যমত হৈছিলে আৰু সেই চুক্তি হৈছিলে সেই সময়ত মোগল এম্পায়াৰ আকবৰ আৰু আমাৰ কোচ কিংডমৰ ৰজা নৰনাৰায়ণৰ মাজত অৰ্থাৎ মোগল এম্পায়াৰ আকবৰৰ যি নেকি সেনাপতি মুনিম খান সেই মুনিম খানৰ লগত আমাৰ কোচ কিংডমৰ ৰজা নৰনাৰায়ণৰ এখন চুক্তি হৈছিলে আৰু সেই চুক্তি অনুযায়ী তেওঁলোকে একেলগে দুইফালৰ পৰা গৌৰাৰ ওপৰত এটেক কৰিবৰ কাৰণে চুক্তিবদ্ধ হৈছিলে আৰু সেই কথাই কথা তেওঁলোকে গৌৰাৰ ওপৰত এটেক কৰিলে আৰু কোচ কিংডমৰ আৰ্মী আণ্ডাৰ শুক্লধৱজত কি কৰিলে সিহঁতে ইষ্টৰ ফালৰ পৰা এটেক কৰিলে আৰু মোগল আৰ্মী আণ্ডাৰ মুনিম খানৰ কি কৰিলে সিহঁতে ৱেষ্টৰ ফালৰ পৰা এটেক কৰিলে অৰ্থাৎ আমাৰ যেনেকৈ কোচ কিংডমৰ শুক্ল ধ্বজ শুক্লধ্বজৰ আণ্ডাৰত সৈন্য সামন্তসকলে ইষ্টৰ ফালৰ পৰা তেওঁৰ ওপৰত এটেক কৰিলে গৌৰাৰ ওপৰত আৰু ৱেষ্টৰ ফালৰ পৰা মোগল আৰ্মিয়ে মুনিম খানৰ আন্দাৰত গৌৰাৰ ওপৰত এটেক কৰি দিলে আৰু সেই এটেকৰ ফলস্বৰূপে গৌৰৱাৰ অঞ্চলৰ যি নেকি পাটচা হয় তেওঁ তিষ্ঠিব নোৱাৰিলে আৰু তেওঁলোকৰ হাতত পৰাজয় বন্ধ কৰিলে আৰু সেই পৰাজয় বন্ধ কৰাৰ পিছত বিভিন্ন ধৰণৰ ঘটনাসমূহ ঘটিছিলে সেই ঘটনাসমূহৰ বিষয়ে অলপকে চাবলৈ কাৰণে চেষ্টা কৰোৱা হওক গৌৰাৰ তৃতীয় এটা সন্ধি অনুযায়ী মিত্ৰজোঁটৰ অনুযায়ী তেওঁক সৰুৱালে আমাৰ কোচ কিংডম আৰু মোগল এম্পায়াৰে সেইখিনি কথা বুজিব পাৰিলে এতিয়া আমি আহো দামিক ঘটনা গৌৰা অঞ্চলৰ পাটচা যেতিয়া নেকি হাৰিলে ৱাৰত তেতিয়া সেই গৌৰা অঞ্চলটো বিশেষকৈ মোগল এম্পায়াৰ আৰু কোচ কিংডমৰ মাজত সমানকে দুপাকত ভাগ কৰিলে এটা অঞ্চল গল মোগল এম্পায়াৰ হাতত আৰু এটা অঞ্চল আহিলে আমাৰ যেনেকৈ কোচ কিংডমৰ হাতত সেই গৌৰাৰ এগেইনষ্ট যুদ্ধ কৰি থকাৰ সময়তে কোচ কিংডমৰ যি সেনাপতি শিলাৰায় বা শুক্ল হৱস তেওঁৰ বিশেষকৈ স্মল পক্স আছিলে অৰ্থাৎ সৰুৱাই যিটো বেমাৰ হয় সেইটো মুখত পৰিছিলে আৰু তাৰ ফলস্বৰূপে তেওঁ মৃত্যুমুখত পৰিলে বেংকছ অফ গংগেছ আৰু তেওঁৰ এজন পুতেকাইছিলে ৰঘুদেৱ ৰঘুদেৱক তেওঁ সকলোবোৰ ৰেচপনচিবিলিটি থৈ পেনাই তেওঁ মৃত্যুমুখত পৰিলে এক্স ই আকবৰি নামৰ যিখনে কিতাপ হয় সেই কিতাপখনৰ অনুযায়ী লিখা আছে যে যেতিয়া গৌৰাৰ ওপৰত তেওঁলোকে জয়লাভ কৰিলে তেতিয়া নৰনাৰায়ণে ফূৰ্তিতে কি কৰিলে ফিফটি ফ'ৰ এটা ইলেভেন আৰু কিচন ভেলুৱেবুল প্ৰেজেণ্ট আকবৰলৈ কাৰণে পঠাই দিছিলে গতিকে এইটো কথা পালে মই ৰাখি দিব তাৰপিছত আমাৰ যি নেকি নৰনায়ণ হয় নৰনায়ণে বিশেষকৈ কি কৰিলে এটা এচেইটিক লাইফ তেওঁ চইচ কৰিলে অৰ্থাৎ আমি যদি কওঁ যিখন নেকি আকবৰ নামানৰ কিতাপ আছে আকবৰৰ যি বায়'গ্ৰাফী হয় সেই কিতাপখন অনুসৰি তেওঁ যিখন যিজন নেকি আমাৰ নৰনায়ণ হয় নৰনায়ণে এটা এচেটিক লাইভ বিচাৰিলে আৰু এট দ্য লাষ্ট ষাঠি বছৰ বয়সত ফিফটিন ফ'ৰ্টি এইটত আমাৰ নৰনায়ণৰ মৃত্যুমুখত পৰিলে চ' আপোনালোকে আজি এইটো ভিতৰত যদি বুজিব পাৰিলে যে নৰনাৰায়ণে কিদৰে থ্ৰোনত বহিছিলে কিদৰে তেওঁ বিভিন্ন ধৰণৰ ট্ৰাইবেল কিংসমূহৰ লগত যুদ্ধ বিক্ৰহ কৰিছিলে কিদৰে হ'ল নৰ্থ ইষ্ট তেওঁ একুৱাৰ কৰিছিলে কিদৰে তেওঁ গৌৰা অঞ্চলটোৰ ওপৰতো এটেক কৰিছিলে পোনপ্ৰথমে যদিও সাৰিছিল তাৰপিছত তেওঁ জিকিবৰ কাৰণে সক্ষম হৈছিলে কিদৰে এখন তেওঁ মিত্ৰজোঁট কৰিছিলে মোগল এম্পায়াৰ আকবৰৰ লগত ছ' সেইখিনি কথা বুজিব পাৰিলে আৰু আহোমৰ লগত কিদৰে কনফ্লিক হৈছিলে মেইন কথা চ' আহোমৰ লগত কিদৰে এটা পিছ ত্ৰুতি কৰিছিলে ফ্ৰেণ্ডশ্বিপ কৰিছিলে সেই সকলোবোৰ কথা আজি এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ ক্লিয়াৰ হ'ল বুলি মই ভাবোঁ ছ' আজিলৈ ইমানখিনিয়ে আছিলে নেক্সট যিটো ভিডিঅ' আহিব তাৰ ওপৰত আমি বিশেষকৈ কোচ কিংডমৰ কিদৰে পাৰ্টিচন হৈছিলে আৰু নানৰ পিছত যিসকল ছাকচেছৰ আছিল তেওঁলোকে কিদৰে কোচ কিংডম ৰুল কৰিছিলে আৰু এট দ্য লাষ্ট কোচ কিংডমৰ কিদৰে ধ্বংস হৈছিলে সেইখিনিৰ ওপৰত ডিছকাছ কৰিম ছ' থেংক ইউ ফৰ ৱাটিং এণ্ড গড ব্লেচ ইউ অল